এভৰিৱান ৱেলকাম বেক টু আনাডাৰ ব্লগ। আজি হৈছে সোমবাৰ আৰু এতিয়া বাজিব হৈছে আবেলি 3টা আৰু ভাত খাই উঠি অকণমান এয়া ৰ'দলৈ আহিছিলোঁ বোলো ইয়াৰ পৰাই ব্লগটো আৰম্ভ কৰি দিওঁ, আপোনালোকৰ মাজলৈ আহোঁ, ব'লকচোন দেখাই দিওঁ কি কৰিছোঁ কি নাই কৰা। আৰু ঠাণ্ডা দিন পৰাৰ পৰা সময়বোৰ ইমান কমি গৈছে, আপোনালোকৰ বাৰু তেনেকুৱা হৈছেনে নাই? আৰু ব'লক আজিৰ দিনটো এই লৰালৰি সময়খিনিৰ পৰাই আৰম্ভ কৰি দিছোঁ। এওঁ অফিচলৈ যাব ওলাইছে, গতিকে মই লৰালৰিকৈ যেনেকৈ যি পাৰোঁ তেনেকৈ কাঁহীখন সজাই দিছোঁ, বিট অকণমান শ্লাইচ কৰি দিছোঁ আৰু এইফালে বেঙেনা কেইপিচমানো আছিলে, অকণমান ভাজি আছিলে, তেনেকেই দিছোঁ। এওঁ দালি দিছোঁ, বাছ ইমানেই। তাৰপাছত লৰালৰিকৈ টিফিনটোও বনাই লৈছোঁ। এয়া দেখিছেনে, তিতাকেৰেলা দিবলৈকে পাহৰিছিলোঁ। এওঁ বোলো ৰ'বাচোন তিতাকেৰেলাকণ দি লওঁ, আৰু সেয়া দি পেলাই এওঁক পঠিয়াই ল'লোঁ পিটিকা কৰি দি। তাৰপাছতে ৰিকু আছে, সিহঁতেতো পিটিকা নাখায়, বেয়া পায়, গতিকে ব'লক অকণমান ধুনীয়াকৈ বেচন লেটিয়াই পেলাই ভাজি লওঁ। মই নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি, বেচন সকলোবোৰ সানি পেলাই ৰাউণ্ড ৰাউণ্ড শ্বেপত কাটি এনেকৈ ভাজি লৈছোঁ মৰমৰীয়াকৈ তিতাকেৰেলাখিনি। কিয় জানেনে, এনেকৈ একচুৱেলি নাখালেও কথা নাই, কিন্তু ল'ৰা ছোৱালীয়ে যদি খাবলৈ বেয়া পায়, কোনোবাই যদি তিতাকেৰেলা খাবলৈ বেয়া পায়, এনেকৈ অকণমান ভাজিবচোন, খাবলৈ কিন্তু বহুত ধুনীয়া লাগে, তিতাটো অকণমান কমি যায়। এয়া চাওক, মোৰ তিতাকেৰেলা ভাজি হৈয়ে গ'ল। ৰিক্ৰিয়া থাকিলে বিশেষকৈ মই এনেকৈ ভাজিবলৈ চেষ্টা কৰোঁ, যিহেতু সিহঁতে খোৱাটো খুবেই প্ৰয়োজন বুলি ভাবোঁ আৰু সিহঁতে আপত্তি নোহোৱাকৈ তেনেকৈ খায়ো। আৰু এখন মোৰ ভাল লগা ভাজি ঠাণ্ডা দিনৰ এই গুটি আলুৰ ফ্ৰাইখন খুব ভাল লাগে, অকণমান মচমচীয়াকৈ ভাজিলে বহুত ধুনীয়া লাগে। কেইটামান ডাঙৰ ডাঙৰো আছিলে, মই ফালি ফালি দিছোঁ। আৰু এয়া চাওকচোন, বেছি সময় নালাগেই, অকণমান মই হাই ফ্লেমতে ভাজোঁ, মানে মিডিয়াম, একেবাৰে শ্ল' কৰি নিদিওঁ, মানে চিমলৈ লৈ নাযাওঁ, মিডিয়াম ফ্লেমতে এয়া ভাজি পেলাই অলপ বাদাম দি থৈছোঁ। খুব প্ৰিয় হয় মোৰ এই ভাজিখন, আৰু ডাঙৰ ডাঙৰ পিঁয়াজৰ নলটো থাকিলে কাটি দিলেও বহুত ভাল লাগে। আৰু এয়া আজি ভাত সাজ অকণমান দেখাই দিলোঁ, আৰু এয়া বিলাহী দিয়া দালি আছিলে। ইমান লৰালৰি হয় ঠাণ্ডা দিনত নাজানো, আজি ৰাতিপুৱা উঠা পিছে অকণমান মোৰ দেৰি হৈছিলে, ঘৰৰ কাম বন কৰি সময়ে নাটেগে ব্লগ দিবলৈ। আৰু তেন্তে আজিলৈ আহোঁ।